দৰং জিলাৰ সাহিত্য সভাৰ 47তম দ্বিবাৰ্ষিক খৰাবাৰী অধিৱেশনত দুদিনীয়া বৰ্ণাঢ্য অনুষ্ঠানৰ দ্বিতীয় তথা অন্তিম দিনৰ তৃতীয় কাৰ্যসূচী বাৰেৰখনীয়া সাংস্কৃতিক শোভাযাত্ৰাৰে দৰং জিলা সাহিত্য সভাৰ নৱনিৰ্বাচক সভাপতি ৰজনীকান্ত নাথক উষ্ম আদৰণি। উক্ত অনুষ্ঠানত বিভিন্ন ঠাইৰ পৰা অহা সাহিত্য অনুৰাগী তথা লোককৰেচী দলে যোগদান কৰি অধিৱেশনখনে সাফল্যমণ্ডিত কৰা পৰিলক্ষিত হল। বাৰেৰখনীয়া সাংস্কৃতিক শোভাযাত্ৰা আৰু নৱনিৰ্বাচিত জিলা সভাপতিক আদৰণি অনুষ্ঠান উদ্বোধন কৰে বাৰ্তাজীৱী সংঘ অসমৰ সাধাৰণ সম্পাদক মুকুটৰাজ শৰ্মাই। নিসন্দেহে আজি দৰং জিলাৰ এই খৰাবাৰী ঐতিহাসিক খৰাবাৰীত দৰং জিলা সাহিত্য সভাৰ অধিৱেশন অনুষ্ঠিত হৈছে আৰু এই লৈ এক বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা, যি শোভাযাত্ৰাৰ জৰিয়তে দৰঙী লোককৃষ্টি, অসমৰ কৃষ্টিসমূহ প্ৰদৰ্শন কৰা হৈছে। আৰু এই সাহিত্য সভাৰ যি পৰম্পৰা, অধিৱেশনৰ পৰম্পৰা, ইয়াৰ জৰে সমগ্ৰ অঞ্চলটোৰ জাতি জনগোষ্ঠী একত্ৰিত কৰা হয়, ভাতৃত্ববোধৰ পৰিচয় হয় আৰু ইয়াৰ পৰা কেনেকৈ ন ন সাহিত্যিক সৃষ্টি কৰিব পাৰি তাৰ প্ৰয়াস কৰা হয়। আৰু আজিৰ যি বৰ্ণাঢ্য শোভাযাত্ৰা, এই শোভাযাত্ৰাক লৈ আমি আপ্লুত হৈছোঁ আৰু অধিৱেশন সফলতা কামনা কৰিছোঁ। সাহিত্য সভাৰ 47 সংখ্যক পূৰ্ণাংগ অধিৱেশন আজি এই ঐতিহাসিক খৰাবাৰীত ৰূপায়ণ কৰা হৈছে। আমি অনাগত নতুন কাৰ্যনিৰ্বাহকৰ সম্পাদক হিচাপে ইতিমধ্যে নিৰ্বাচিত হৈছোঁ আৰু আজি আনুষ্ঠানিকভাৱে আমি দায়িত্ব পাম। আৰু দায়িত্ব পোৱাৰ পিছতেই নৱনিৰ্বাচিত মাননীয় সভাপতি, মাননীয় উপসভাপতি সমন্বিতে আমি প্ৰাক্তন পদাধিকাৰসকলৰ লগত একেলগে বহি আগন্তুক কাৰ্যনিৰ্বাহকখন সম্পূৰ্ণৰূপে গ্ৰহণ কৰি আমি পৰিকল্পনা প্ৰস্তুত কৰি ল'ম। আমি পৰিকল্পনাসমূহৰ ভিতৰত আমি এটা কথাই গুৰুত্ব দিম, যাতে অসমৰ প্ৰতিটো জাতি, জনগোষ্ঠী, ভাষা ভাষী সকলো লোকক লৈ আমি যাতে এখন বৃহত্তৰ অসমীয়া সমাজ গঢ়ি তুলিব পাৰোঁ, যিখন সমাজ গঢ়াৰ সপোন দেখিছিল পদ্মনাথ গোহাঁই বৰুৱাদেৱে, তেওঁলোকৰ এই সপোন যাতে পূৰণ কৰাত আমি সফল হওঁ তাৰ কাৰণে আমি চেষ্টা কৰিম। আৰু এই চেগতেই সমগ্ৰ অসমবাসী ৰাইজৰ ওচৰত আমি আঁঠুনত কৰি আশীৰ্বাদ বিচাৰিছোঁ, যাতে অনাগত দিনত আমি যি পৰিকল্পনা হাতত লৈ অসমৰ জাতিটোক, অসমীয়া জাতিটোক আগবঢ়াই নিয়াৰ যি পৰিকল্পনা কৰিছোঁ, সেই পৰিকল্পনাত যাতে আমি সফল হওঁ। ধন্যবাদ। বৰ সুন্দৰ, এই অঞ্চলৰ ৰাইজ বৰ আগ্ৰহী দেখা পালোঁ। খৰাবাৰী অঞ্চল সঁচাকৈ একদম থলুৱা এটা মনোভাৱৰ পূৰ্ণ অঞ্চলৰ ৰাইজ। তেওঁলোকে অসমৰ প্ৰতিটো সংস্কৃতিকেই ইয়াতে প্ৰদৰ্শন কৰিবৰ কাৰণে যত্ন কৰিছে। আটাইখিনি সংস্কৃতিক যাতে একত্ৰিত কৰি একেলগে যাতে আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে এটা প্ৰচেষ্টা হাতত লৈছে এই শোভাযাত্ৰা, তাৰে প্ৰতীক। আমি তেওঁলোকলৈ অত্যাধিক ধন্যবাদ আৰু আমাৰ ফালৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ। সিপাজৰ পৰা যিশুনন্দন কলিতাৰ ৰিপৰ্ট, আৰা নিউজ।